স্বাগতম জানালো। আজিৰ ভিডিঅ'টোত মই তোমালোকক বিদ্যুৎ পাত্ৰৰ দশম শ্ৰেণী, মই লাষ্ট ক্লাছত মই তোমালোকক গোটেই চেপ্টাৰটো ধুনীয়াকৈ এটা ভিডিঅ'ত কমপ্লিট কৰি দিছোঁ। আজিৰ ভিডিঅ'টোত মই তোমালোকক এই অধ্যায়টোৰ অনুশীলনী, উদাহৰণ আৰু পাঠৰ মাজত থকা আটাইবোৰ প্ৰশ্ন এটা ভিডিঅ'তে তোমালোকক কৰি দেখাম। গতিকে ভিডিঅ'টো একদম লাষ্টলৈকে চাবা, এটা বস্তু স্কিপ নকৰিবা। আৰু যদি কোনোবা ফাৰ্ষ্ট টাইম চাই আছা তেনেহ'লে লাষ্ট ক্লাছৰ ভিডিঅ'টো চাই লোৱা, কাৰণ সেইটো ভিডিঅ' গম জানিলেহে, সেইখিনি বস্তু জানিলেহে আজিৰ কুৱেশ্যনখিনি কৰিব পাৰিবা, ঠিক আছে? গতিকে ভিডিঅ'টো একদম লাষ্টলৈকে চাবা, তোমালোকৰ বিদ্যুৎ পাতটোৰ গোটেইবোৰ প্ৰশ্ন ধুনীয়াকৈ কৰি দিছোঁ, ঠিক আছে? আৰু যদি কোনোবাই ফাৰ্ষ্ট টাইম চেনেলটো চাই আছা চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া আৰু তোমালোকৰ ফ্ৰেণ্ডবিলাকৰ মাজত শ্বেয়াৰ কৰি দিবা, ঠিক আছে? কাৰণ এতিয়া ৰাতি 12টা বাজি গৈছে, ষ্টিল মই তোমালোকৰ কাৰণে ভিডিঅ'টো বনাই আছোঁ, কাৰণ শেষ কৰিহে মই তোমালোকক এতিয়া শেষ হ'ম মানে। গতিকে আৰু ভিডিঅ'টো কাইলৈ তোমালোকে দিনত পাবা, ষ্টিল মই এই 12টালৈকে তোমালোকৰ কাৰণে ভিডিঅ'টো বনাই আছোঁ, গতিকে তোমালোকেও ছাপোৰ্ট কৰিবা, তেতিয়া মই নেক্সট চেপ্টাৰবিলাকো দিব মন যাব, ঠিক আছে? গতিকে আজিৰ ভিডিঅ'টোত মই অনুশীলনীৰ প্ৰশ্ন উত্তৰ কৰি দেখাম বিদ্যুৎ পাত্ৰৰ। বা তাৰ আগতে কোনোবাই যদি থিয়ৰিখিনি পঢ়া নাই, মানে চেপ্টাৰটো মই এটা ভিডিঅ'তে কমপ্লিট চেপ্টাৰটো মই খতম কৰি দিছোঁ। তোমালোকৰ ডেছক্ৰিপশ্যনত ফাৰ্ষ্ট যোনটো লিংক থাকিব, সেই লিংকটোত গৈ পেলাই তোমালোকে চেপ্টাৰটো ফাৰ্ষ্ট পঢ়ি লোৱা। 1 ঘণ্টাৰ ভিডিঅ' হয়, বহুত কষ্ট কৰিব নোৱাৰা হৈছে। গতিকে সেই ভিডিঅ'টো চাই লোৱা, তেতিয়া গোটেই চেপ্টাৰটো বুজি পাবা, তাৰপিছত কুৱেশ্যনখিনি কৰিব আহিবা, ঠিক আছে? এইটো ভিডিঅ' তাৰপিছত চাবা, যদি কোনোবাই আগৰটো চোৱা নাই এতিয়াও, ঠিক আছে? ডেছক্ৰিপশ্যনত আছে, এবাৰ চাই লোৱা। গতিকে আজিৰ ভিডিঅ'টোত মই অনুশীলনী আৰু উদাহৰণ এটাও অংক বাকী নাথাকে, চব বুজাই দিম। এইটো এটা উদাহৰণৰ এটা অংক হয়, চোৱা কি দিয়া আছে। এটা বৈদ্যুতিক বাল্বৰ তাৰডালে 10 মিনিট সময় 0.5 এম্পিয়াৰ প্ৰবাহ লয়। তোমালোকে যেতিয়াই প্ৰশ্নবোৰ কৰিবা সদায় দিয়া আছে লিখি ল'বা কি কি দিয়া আছে। 10 মিনিট সময় কিমান দিয়া আছে, টি বুলি লিখোঁ সময়টো, কিমান দিয়া আছে, 10 মিনিট। সদায় তোমালোকে বস্তুবোৰ এছ আই ইউনিটত লিখিবা, এছ আই ইউনিটত, ঠিক আছে? এতিয়া সময়ৰ এছ আই ইউনিট কি হয়, ছেকেণ্ড হয়। চ' আমি এইটো কি লিখিম, 10 × 60, মিনিটৰ পৰা ছেকেণ্ডলৈ নিওঁতে 60 দি মাল্টিপ্লাই কৰিব লাগে, 10 × 60 ছেকেণ্ড ইকুৱেল টু 600 ছেকেণ্ড, ছেকেণ্ডটো এছ বুলি লিখিলোঁ হ'ল। ঠিক তেনেকৈ আৰু কি দিয়া আছে, প্ৰবাহ কিমান আছে, 0.5 এম্পিয়াৰ প্ৰবাহ দিয়া আছে, মানে আই কাৰেণ্টটো দিয়া আছে 0.5 এম্পিয়াৰ, এইটো দিয়া আছে। এতিয়া দিয়া আছে উলিয়াব কি লাগে, বৰ্তনীটোত চালিত হোৱা বৈদ্যুতিক আধানৰ পৰিমাণ উলিওৱা, মানে আধান কিমান হয় সেইটো লাগে, কিউ কিমান হয়। এতিয়া তোমালোকক মই সেইদিনাই ফৰ্মুলা এটা কৈছিলোঁৱে, সেইটো কাৰণে মই কৈছোঁ, যদি কোনোবাই আগৰ ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনত আছে সেইটো চাই লোৱা। তাত ফৰ্মুলাটো কি আছিলে, আই ইকুৱেল টু কিউ বাই টি, চ' এইটো ফৰ্মুলা এপ্লাই কৰা, আই ইকুৱেল টু কিউ বাই টি। ইয়াৰ পৰা যদি মই মাল্টিপ্লাই কৰোঁ, কিউ ইকুৱেল টু কিমান হ'ব, আই ইনটু টি, ইয়াত আই কিমান আছে 0.5, ইনটু টি আছে কিমান, 600 ছেকেণ্ড। চ' এতিয়া এই দুইটা যদি মাল্টিপ্লাই কৰা কিমান হ'ব, 600 × 0.5, ঠিক আছে? চ' কৰিলে কিমান হ'ব, 300। যেতিয়াই তোমালোকে এটা শ্বৰ্ট ট্ৰিক শিকাইছোঁ, যেতিয়াই 0.5 দি মাল্টিপ্লাই কৰিব লাগে তাৰ মিনিংটো কি জানানে, বস্তুটো আধা কৰিব লাগে, আধা, বুজি পাইছা? 0.5 দি যদি পূৰণ কৰিব লাগে যিকোনো বস্তু, তাৰ মিনিংটো এইটো যে বস্তুটো আধা কৰিব লাগে। এতিয়া ইয়াত 600 আছে, তাৰ আধা কৰিব লাগে মানে 300, সেইটো লিখি দিলে হ'ল, সেইটো মেথছৰ শ্বৰ্ট ট্ৰিক হয় এইটো। তাৰপিছত কিউটোৰ এইটো ইউনিট হ'ল কুলম্ব, এইটো হ'ব এনচাৰটো, 300 কুলম্ব, ঠিক আছে? যদি কোনোবাই বুজা নাই আগৰ লাষ্ট ভিডিঅ'টো চাই লোৱা। এতিয়া নেক্সট কুৱেশ্যনটো চাবা কি দিয়া আছে, কুৱেশ্যনটো তোমালোকৰ দেখি নাপাব পাৰে, মই আকৌ কৈ দিছোঁ, 1 কুলম্ব আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কৰা। 3 নম্বৰ প্ৰশ্নটো, মানে 1 কুলম্ব আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কৰা। আধান কিমান আছে, ইয়াত দিয়া আছে কি লিখি লওঁ আমি, আধান আছে কিউ ইকুৱেল টু 1 কুলম্ব। ঠিক তেনেকৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কৰা, ইলেক্ট্ৰনৰ সংখ্যাটো লাগে কিমান হয়। এতিয়া এটা ফৰ্মুলা আছে, কিউ ইকুৱেল টু এন ই, এইটো মনত ৰাখিবা, কিউ ইকুৱেল টু এন ই, এন মানে কিমান ইলেক্ট্ৰন আছে, ইলেক্ট্ৰনৰ সংখ্যা। আৰু ই মানে এটা ইলেক্ট্ৰনৰ চাৰ্জ, এটা ইলেক্ট্ৰনৰ চাৰ্জ মানে আধান, এটা ইলেক্ট্ৰনৰ আধান। আৰু এইটো সদায় কিমান হয় জানেনে, 1.6 × 10⁻¹⁹ কুলম, এটা ইলেক্ট্ৰনৰ আধান, ঠিক আছে? এতিয়া এটা ইলেক্ট্ৰনৰ আধান যদি ইমান হয়, ঠিক তেনেকৈ
টোটেল ধৰা এনটা ইলেক্ট্ৰন আছে, ধৰা পাঁচটা ইলেক্ট্ৰন আছে, পাঁচটা ইলেক্ট্ৰন আছে, চ' পাঁচটা ইলেক্ট্ৰন আছে কিমান হ'ব, ফাইভ ইনটু এইটো মানে কিউ হ'ব, সেইটোৰ কাৰণে এইটো কিউ ইকুৱেল টু এন ই বুলি লিখা হয়, ফৰ্মুলাটো মনত ৰাখিবা খালি, ঠিক আছে, চ' কিউ ইকুৱেল টু এন ই, ইয়াত এতিয়া কিউ ইকুৱেল টু এন ইনটু ই আছে এইটো 1.6 ইনটু 10^-19 কুলম, চ' মই ইয়াত যদি লিখোঁ এন ইকুৱেল টু কিমান হ'ব তেতিয়া, কিউ মানে আছে 1 কুলম ডিভাইডেড বাই 1.6 ইনটু 10^-19 কুলম, ঠিক আছে, এইটো বুজি পাইছে চবেই, এইটো যদি কৰা তোমালোকে কিমান আহিব জানানে, 6.25 ইনটু 10^18 আহিব, 10^18, তোমালোকে এনচাৰটো মনত ৰাখা ইয়াৰ, বিকজ পৰীক্ষাত গৈ এইটো কৰি থাকিব নালাগে, যদি আহে কেতিয়াবা 1 নম্বৰ প্ৰশ্নও আহে, এনচাৰটো জাষ্ট মনত ৰাখা, মই কি কৈছোঁ উত্তৰটো মনত ৰাখা, কাৰণ কেতিয়াবা তোমালোকক ডাইৰেক্ট এইটো প্ৰশ্ন এম চি কিউ কুৱেশ্যন আহে, মানে 1 নম্বৰ প্ৰশ্ন আহে, তেতিয়া উত্তৰটো লিখি থৈ আহিব লাগে, গতিকে এইটো উত্তৰ মনত ৰাখিবা এন, মানে ইমানখিনি ইলেক্ট্ৰন হ'লেহে চাৰ্জটো কিমান হয়, 1 কুলম হয়, 1 কুলম চাৰ্জ হ'বলৈ মানে ইমানখিনি ইলেক্ট্ৰন লাগে, এতিয়া এইটো প্ৰশ্ন আছে উদাহৰণ 12.2, ইয়াত আছে 12 ভোল্ট বিভৱ ভেদৰ দুটা বিন্দুৰ মাজেৰে 2 কুলম আধান চালিত কৰোঁতে কিমান কাৰ্য কৰিব লাগিব, ফাৰ্ষ্ট লিখি ল'ম কি কি দিয়া আছে, 12 ভোল্ট বিভৱ ভেদ মানে কি কি দিয়া আছে, বিভৱ ভেদ, বিভৱ ভেদ মানে কি আছিলে, ভি ইকুৱেল 12 ভোল্ট আছে, আধান আছে, আধান কিউ এইটো আছে 2 কুলম, ঠিক আছে, এতিয়া মই লাষ্ট ক্লাছত আকৌ কৈছিলোঁ এটা ফৰ্মুলা আছিলে, এটা ফৰ্মুলা মই লাষ্ট ক্লাছত কৈ দিছিলোঁ, যদি তোমালোকে চোৱা নাই ভিডিঅ'টো আকৌ এবাৰ কৈছোঁ, ডেছক্ৰিপশ্যনত আছে লিংকটো, গৈ সেইটো ভিডিঅ' চাই লোৱা, তেতিয়া কুৱেশ্যনবিলাক কৰিব পাৰিবা, ঠিক আছে, এতিয়া লাষ্ট ক্লাছত এটা মই কুৱেশ্যন ফৰ্মুলা কৈছিলোঁ, ডাব্লিউ ইকুৱেল টু ভি বাই কিউ, এইটোৱে আছিলে হয়নে, যাৰ যাৰ মনত আছে তোমালোকৰ হয়তো মনত পৰিছে, ফৰ্মুলাটো মই উল্টাকৈ লিখিলোঁ, চৰি এইটো এইটো ফৰ্মুলাটো এনেকুৱা আছিলে, ভি ইকুৱেল টু ডাব্লিউ বাই কিউ, ঠিক আছে, যাৰ যাৰ মনত আছে চাগে মনত পৰিছে, ভি ইকুৱেল টু ডাব্লিউ বাই কিউ, চ' মানে কি হ'ল ফৰ্মুলাটো, ভি ইকুৱেল টু ডাব্লিউ বাই কিউ, এতিয়া আমি উলিয়াব কি লাগে, ডাব্লিউটো উলিয়াব লাগে, চ' ডাব্লিউ ইকুৱেল টু কি হ'ব, ইয়াৰ পৰা ভি ইনটু কিউ হ'ব, মানে ভি হ'ব কিমান আছে 12, কিউ হ'ব 2, চ' আল্টিমেটলি আমাৰ আহিব 24, আৰু এইটো কি হয়, কাৰ্য, কাৰ্য, কাৰ্য ইউনিট কি হয়, মানে ৱৰ্ক ডানৰ ইউনিট কি হয়, জুল, মনত ৰাখিব, কাৰ্যৰ ইউনিট জুল, মই কৈছিলোঁ লাষ্ট ক্লাছত জে বুলি লিখে, ঠিক আছে, আৰু ফৰ্মুলাটো হ'ল এইটো ভি ইকুৱেল টু ডাব্লিউ বাই কিউ, এতিয়া আমি নেক্সট কুৱেশ্যনটো চাই আছোঁ, পৰিবাহীত বিভৱ বেদ বৰ্তাই ৰখা সঁজুলি এটাৰ নাম লিখা, মানে এটা তোমাৰ চাৰ্কিট আছে, তাত ধৰা বিভৱ বেদ লাগে, সঁজুলি এটাৰ নাম লিখা, এইটো কি সঁজুলি ইউজ কৰিছা তোমালোকে, বেটেৰী, মানে চ' উত্তৰটো কি হ'ব, বেটেৰী, বেটেৰী লিখিলে হ'ল, এতিয়া এইটো চোৱা 2 নম্বৰটো, দুটা বিন্দুৰ মাজৰ বিভৱ ভেদ 1 ভোল্ট বুলি ক'লে কি বুজায়, উত্তৰটো কেনেকৈ লিখিম, যিসকলে লাষ্টৰ ভিডিঅ'টো ভালকৈ চাইছা তোমালোকৰ মনত আছে চাগে, মই লাষ্টৰ ক্লাছতো এইটো কৈছিলোঁ, ফাৰ্ষ্ট কি লিখিবা সদায়, ভি ইকুৱেল টু ডাব্লিউ বাই কিউ, এনেকৈ লিখিলা, তাৰপিছত লিখা দুটা বিন্দুৰ মাজত বিভৱ ভেদ 1 ভোল্ট হ'লে, বিভৱ ভেদ 1 ভোল্ট হ'লে, মানে দুটা বিন্দু আছে, এই দুটা বিন্দুৰ মাজত বিভৱ ভেদ যদি 1 ভোল্ট হয়, তাৰ মানে কি, তাৰ মানে হ'ল যে 1 কুলম আধান এটা এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ নিওঁতে, 1 কুলম আধান এটা এটা বিন্দুৰ পৰা আন এটালৈ নিওঁতে 1 জুল কাৰ্য কৰা হয়, 1 জুল যে লিখিছোঁ কাৰ্য কৰা হয়, এইটো হৈ গ'ল দুটা বিন্দুৰ মাজত 1 ভোল্ট মানে কি, এইটো মিনিংটো, ঠিক আছে, এতিয়া চাবা 3 নম্বৰ প্ৰশ্নটো, এইটো কি দি আছে, 6 ভোল্ট বেটেৰী এটাৰ মাজেৰে চালিত হওঁতে প্ৰতি কুলম আধানক কিমান শক্তি দিয়া হয়, কি দিয়া আছে, বিভৱ ভেদ দিয়া আছে ভি 6 ভোল্ট, প্ৰতি কুলম আধান এটাক,
মানে প্রতি কুলম্ব, গতিকে আধান কিমান আছে 1 কুলম্ব। কিমান শক্তি দিয়া হয়, শক্তিটো উলিয়াব লাগে ডাব্লিউ। হয় গ'ল, উলিয়াই দিলেই হ'ল। কি আছিলে ফৰ্মুলাটো? ভি ইকুৱেল টু ডাব্লিউ বাই কিউ। ইয়াৰ পৰা ডাব্লিউ কিমান হ'ব? ভি ইনটু কিউ। চ' ভি আছে তোমাৰ 6 ভল্ট আৰু কিউ আছে 1, চ' এইটো কিমান হ'ব এতিয়া 6 জুল, এইটো হ'ব ডাব্লিউ। তোমালোকে খালি ফৰ্মুলাকেইটা মনত ৰাখিলে হ'ল, আৰু যদি কোনোবাই বুজি পোৱা নাই ফৰ্মুলাকেইটা কেনেকৈ আহিছে, লাষ্ট ক্লাছত ইমান ধুনীয়াকৈ বুজাইছোঁ মানে তোমালোকে পাহৰি নোযোৱা কেতিয়াও। গতিকে ডিছক্ৰিপশ্যনত লিংকটো আছে, লাষ্টৰ ভিডিঅ'টো চাই লোৱাগৈ। পিছৰ প্ৰশ্নটো চোৱা কি দিয়া আছে, 220 ভল্ট উৎস এটাৰ পৰা বৈদ্যুতিক বাল্বে কিমান প্ৰবাহ ল'ব যদি বাল্বৰ তাঁৰৰ ৰোধ ইমান হয়। চ' আমি উত্তৰটো সদায় কি কৰোঁ, লিখোঁতে কি কি দিয়া আছে লিখি লওঁ। দিয়া আছে 220 ভল্ট উৎসৰ মানে বিভৱ বেদ দিয়া আছে, বিভৱ বেদ ভি কিমান দিয়া আছে 220 ভল্ট। বিদ্যুৎ এটাই কি মানে বৈদ্যুতিক বাল্ব এটাই কিমান প্ৰবাহ ল'ব, কিমান প্ৰবাহ ল'ব মানে প্ৰবাহ আই, সেইটো আমি উলিয়াব লাগে যদি বাল্বৰ তাঁৰৰ ৰোধ ইমান হয়। মানে ৰোধ কিমান দিয়া আছে আৰ, কিমান দিয়া আছে 1200 ওম। তাৰপিছত লিখিবা, মই যেনেকৈ লিখিছোঁ তেনেকৈ লিখিবা পৰীক্ষাত, তেতিয়া 1 নম্বৰ কাটিব নোৱাৰে। ওমৰ সূত্ৰমতে কি, ভি ইকুৱেল টু আই আৰ। চ' ভি কিমান আছে 220 ইকুৱেল টু আই ইনটু আৰ আছে 1200। চ' ইয়াৰ পৰা আইটো যদি উলিয়াব লাগে কিমান হ'ব, 220 ÷ 1200। ঠিক আছে, এইটো কৰিব লাগিব। গতিকে কিমান হ'ব, 0 0 কেঞ্চেল যাব, ইয়াক 11, ইয়াক 60, 11/60 এম্পিয়াৰ। তোমালোকে যদি মানে কৰি থাকিবলৈ এলাহ লাগে কেলকুলেশ্যনটো, এইখিনিলৈকে এৰি থৈ আহিলেও হ'ল, ফুল মাৰ্কছে দি দিয়ে এইখিনিলৈকে। ঠিক আছে, ঠিক তেনেকৈ ছেকেণ্ড প্ৰশ্নটো চব নিজে কৰিব পাৰিবা। যদি বৈদ্যুতিক হিটাৰ এটা ৰোধ ইমান আছে, আৰ কিমান আছে দিয়া আছে, ভি কিমান আছে দিয়া আছে, প্ৰবাহ কিমান মানে আইটো উলিয়াব লাগে, আই আৰ দিয়া আছে, ভি দিয়া আছে, ছেইম কুৱেশ্যনেই হয়, ছেইম টাইপৰ। গতিকে এইটো কৰাই নিদিওঁ, নিজে কৰিবা। এতিয়া আমি নেক্সট কুৱেশ্যনটো কৰিম। ইয়াত দিয়া আছে বৈদ্যুতিক হিটাৰ দুই প্ৰান্তৰ বিভৱ বেদ ইমান, কি কি দিয়া আছে বিভৱ বেদ, 60 ভল্ট, মানে ভিটো দিয়া আছে 60 ভল্ট। ই উৎসৰ পৰা 4 এম্পিয়াৰ প্ৰবাহ আহৰণ কৰে, প্ৰবাহ আই দিয়া আছে 4 এম্পিয়াৰ। ঠিক আছে, বিভৱ বেদ 120 ভল্টলৈ বহালে হিটাৰটোৱে কিমান প্ৰবাহ ল'ব। এতিয়া প্ৰশ্নটো চাবা কি কৈছে, প্ৰথমতে 60 ভল্ট আছিলে, ইমান কাৰেণ্ট হৈ আছিলে, এতিয়া এই ভল্টেজটো বঢ়াই দিলে 120লৈ, তেতিয়া কিমান কাৰেণ্ট ল'ব সেইটো সুধিছে। এতিয়া যদি তুমি ভল্টেজ বঢ়োৱা কমোৱা, কিন্তু বৈদ্যুতিক হিটাৰটো ধৰা, এইটো বৈদ্যুতিক হিটাৰটো, ইয়াৰটো ৰোধটো একেই থাকিব ন, ৰোধটো একেই থাকিব সদায়, ৰোধটো আমি আৰ বুলি যে লিখোঁ ৰেজিষ্টেঞ্চ, আৰটো চব বস্তুৰ কাৰণে মানে একেই থাকে, ধৰা বৈদ্যুতিক হিটাৰ কাৰণে আৰটো একেই থাকে, তেনেকুৱা টাইপৰ। মানে যদি এটা স্পেচিফিক বস্তু হয়, যদি এটা এটা বেলেগ বেলেগ বস্তুৰ কাৰণে ধৰা, ৰোধটো সদায় একেই থাকে। গতিকে ইয়াত বৈদ্যুতিক হিটাৰটো, ইয়াতো বৈদ্যুতিক হিটাৰ, একেটাই বস্তু ইউজ হৈছে, হয়নে নহয়? যদি একেটাই বস্তু ইউজ হয়, ৰোধটো সদায় একেই থাকে, গতিকে ৰোধটো আমি উলিয়াম ৰোধ আৰ। ঠিক আছে, এতিয়া ওমৰ সূত্ৰমতে ভি ইকুৱেল টু আই আৰ, ইয়াৰ পৰা আৰটো উলিয়াব লাগে, আৰ ইকুৱেল টু কিমান হ'ব, ভি বাই আই, আইটো তলত গুচি যাব, ইয়াৰ ভিটো কিমান আছে 60 আৰু আই আছে 4 এম্পিয়াৰ। চ' ইয়াৰ ৰোধ কিমান হ'ব, 15 ওম। ঠিক আছে, 15 ওম পালা। এতিয়া দ্বিতীয় ক্ষেত্ৰত মানে ছেকেণ্ড কেছত কি আছে, বিভৱ বেদ কিমান দিলে, 120 দিলে, 120 ভল্ট বিভৱ বেদ, ভি আছে 120, কিমান প্ৰবাহ ল'ব, আইটো উলিয়াব লাগে, আৰটো ছেইম থাকে 15 ওম। চ' লিখিবা ওমৰ সূত্ৰমতে, ওপৰত লিখি ল'বা ওমৰ সূত্ৰমতে, এইটো লিখিবাই কিন্তু, নহ'লে মাৰ্কছ কাটি দিব পাৰে। ওপৰত লিখা ওমৰ সূত্ৰমতে ভি ইকুৱেল টু আই আৰ, ইয়াৰ পৰা আমি আইটো উলিয়াব লাগে, কি হ'ব, ভি বাই আৰ, ভি আছে 120, আৰ আছে 15। চ' এইটো যদি কৰোঁ মই কিমান আহিব, 15 এইটো কাটিলে 8 হয়, 8 এম্পিয়াৰ, এইটো হ'ব কাৰেণ্টটো।
ঠিক আছে, এইটোৱে আমি মানে উলিয়াব লাগে। চবে বুজি পাইছে চাগে? কোনোবাই যদি বুজা নাই, আগৰ লাষ্ট ক্লাছৰ ভিডিঅ'টো চাই লোৱা, তাত চব বস্তুৱে বুজোৱা আছে। এতিয়া এইটো প্ৰশ্ন চাবা, 20 ডিগ্ৰী চেলচিয়াছ উষ্ণতাত 1 মিটাৰ দৈৰ্ঘ্যৰ ধাতুৰ তাঁৰ এডালৰ ৰোধ ইমান, কি কি দিয়া আছে লিখা? ফাৰ্ষ্ট সদায় দিয়া আছে দৈৰ্ঘ্য মানে এল, কিমান দিয়া আছে 1 মিটাৰ, ৰোধ দিয়া আছে মানে আৰ দিয়া আছে 26 ওম, তাঁৰডালৰ ব্যাস ইমান হয়, ব্যাস দিয়া আছে, ব্যাসটো কি বুলি লিখে ধৰা ডি, ডি মানে ডায়মিটাৰ 0.3 মিলিমিটাৰ। এইটো সদায় এছআই ইউনিটত লিখিব লাগে, মানে মিটাৰত নিব লাগে। চ' মিটাৰত নিবলৈ আমি কি কৰিম, 0.3 × 10⁻³ কৰিম মিটাৰ, মানে মিলিমিটাৰৰ পৰা মিটাৰলৈ নিবলৈ কি হ'ব লাগিব, 1000 ডিভাইড কৰিব লাগিব, সেইটো কাৰণে × 3 বুলি লিখোঁ, 10⁻³, মানে ধৰা 0.3 মিলিমিটাৰ আছে। ইয়াক আমি মিটাৰত নিব লাগে, আমি কি কৰোঁ সদায় 1000 হৰণ কৰোঁ, সেই হৰণ কৰোঁ কাৰণে ইয়াত × 10⁻³ লিখে। তাৰপিছত চাবা, এইটো যদি এইটো মই এনেকৈ লিখিব পাৰোঁ 3 × 10⁻⁴ মিটাৰ, ঠিক আছে, এনেকৈ লিখিব পাৰি 3 × কাৰণ পইণ্ট এটা মই পিছত দি দিলোঁ, তেতিয়া ইয়াত এটা −4 −1 কৰি দিব লাগে, এইটো ষ্টেণ্ডাৰ্ড হয় মানে বস্তুটো। এইটো মেথছত তোমালোকে চাগে শিকাইছে ভালকৈ, যদি শিকোৱা নাই কমেণ্টত লিখি দিবা, এইটো এইটো বস্তুৰ ওপৰত মই এটা এক্সট্ৰা ভিডিঅ' বনাই দিম, যদি তোমালোকক কোনোবাই শিকিব বিচাৰে এইটো বস্তু কমেণ্টত এবাৰ দি দিলে হ'ল। এতিয়া ব্যাসটো এইটো পালোঁ, ব্যাসটো পালোঁ, তাৰপিছত ব্যাসাৰ্ধ কিমান হ'ব, আৰ, ব্যাসাৰ্ধ কি হয়, ব্যাসৰ আধা হয়, মানে এইটো আধা কৰিব লাগিব 1.5 × 10⁻⁴ হ'ল। এতিয়া আমি ইয়াৰ এৰিয়াটো উলিয়াব লাগিব, মানে এডাল তাঁৰডাল ধৰা, ইয়াৰ ৰোধ উলিয়াব লাগে। এতিয়া ইয়াৰ এইখিনি যে এৰিয়া, সেইখিনি লাগে আমাক, লেংথটো দিয়াই আছে এল, লেংথটো এল দিয়াই আছে মানে দৈৰ্ঘ্য 1 মিটাৰ, আমাক এৰিয়াটো লাগে কাৰণ ফৰ্মুলাটো সেইটো ইউজ হয়। গতিকে এতিয়া লিখিবা কালি কিমান হ'ব, পাই আৰ স্কুৱেৰ, পাই আছে 3.14 × আৰ স্কুৱেৰ, আৰ কিমান আছে এইটো 1.5 × 10⁻⁴ হোল স্কুৱেৰ হ'ল, এইটো কালি পালা মানে এ, ঠিক আছে। আৰু কি দিয়া আছে, এইকেইটা দিয়া আছে। এতিয়া ৰোধকতা কিমান হ'ব, ৰোধকতাটো উলিয়াব লাগে, এইটো ৰ' বুলি কয়, কোনোবাই যদি ফৰ্মুলাটো জানা নাই, লাষ্ট ক্লাছত কোৱা আছে ধুনীয়াকৈ ক'ৰ পৰা আহিছে, সেইটো চাই লোৱা গৈ পেলাই। ফৰ্মুলাটো কি আছিলে, আৰ ইকুৱেল টু ৰ' এল বাই এ, ঠিক আছে। ইয়াত এতিয়া আৰৰ ভেলুটো পুট কৰিবা 26, এলৰ ভেলুটো পুট কৰিবা এইটো 1 মিটাৰ, আৰু এৰ ভেলুটো পুট কৰিবা, এ কোনটো আছিলে এইটো, ঠিক আছে। এই গোটেইকেইটা বস্তু দিয়াৰ পিছত ৰ'টো ওলাই যাব, ৰ' সেইটোৱে উলিয়াব লাগে, নিজে কেলকুলেশ্যন কৰি কৰিবা, ঠিক আছে। আৰু যদি কোনোবাই ফৰ্মুলাটো পা মানে ক'ৰ পৰা আহিছে একো আগ্ৰহ পোৱা নাই, তোমালোকে লাষ্টৰ ভিডিঅ'টো চাই লোৱা, তাত ধুনীয়াকৈ কোৱা আছে। তাৰ পিছৰ প্ৰশ্নটো হ'ল, পৰিবাহীৰ ৰোধ কি কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে, এইটো নিজে লিখিবা, কাৰণ মই লাষ্টৰ ভিডিঅ'টোত মই এইটো উত্তৰটোৱে মই কৈ থৈছোঁ কি কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে, তোমালোকে লাষ্টৰ ভিডিঅ'টো চোৱা, তাতে পাবা, তাত কৈ এইটো প্ৰশ্ন তাতে লিখাই থোৱা আছে, ডেছক্ৰিপশ্যনত লিংক আছে, আকৌ কৈছোঁ লাষ্টৰ ভিডিঅ'টো চাই লোৱা, এইটো চাবা কি আছে ইয়াত, একেটা উৎসৰ লগত সংযোজিত একে পদাৰ্থৰ এডাল শকত আৰু এডাল ক্ষীণ তাঁৰৰ কোনডালত বেছি সহজে প্ৰবাহ চালিত হ'ব আৰু কিয়, মানে এডাল শকত তাঁৰ আছে আৰু এটা ক্ষীণ তাঁৰ আছে ধৰা, এনেকুৱা কোনটোত বেছিকৈ প্ৰবাহ চালিত হ'ব, মানে আইটো ক'ত বেছি হ'ব, আমি এতিয়া এইটো বস্তু কেনেকৈ উলিয়াম চাবা, এনেকৈ লিখা, পদাৰ্থৰ ৰোধ তাঁৰডালৰ পদাৰ্থৰ ৰোধ তাঁৰডালৰ কালিৰ ওপৰত নিৰ্ভৰ কৰে, কালি যিমান বাঢ়ে ৰোধ সিমান কমে, মই লাষ্ট ক্লাছত এইটো বস্তু কোৱাই আছে, মানে ৰোধটো কিহৰ ওপৰত নিৰ্ভৰ কৰে, কালিৰ ওপৰত,
ঠিক আছে, এই কালিখিনিৰ ওপৰত। এতিয়া ইয়াৰ এইটো কেনেকৈ নিৰ্ভৰ কৰে, আৰ ইনভাৰ্চলি প্ৰপৰ্চনেল টু ওৱান বাই এ, মানে কালিটো যিমান বাঢ়িব ৰুটটো সিমান কমিব। ঠিক আছে, কালি যিমান বেছি হ'ব ৰুট সিমান কমিব। এতিয়া শকত আৰু ক্ষীণতাৰ দলৰ ভিতৰত কোনটো ৰুট কম হ'ব, কোনটো ৰুট কম হ'ব? গতিকে শকতাৰ দলত ৰুট কম হ'ব, কম হ'ব। কিয় কম হ'ব? কাৰণ কালি বেছি তাৰ, হয় নহয়? শকত তাৰ দলত এইখিনি কালি বেছি, আৰু যিমান কালি বেছি হয় সিমান ৰুট কম হয়, গতিকে ইয়াত ৰুট কম হয়। আৰু যিমান ৰুট কম হয় সিমান কাৰেণ্টটো বেছিকৈ যাব, আইটো সিমান বেছিকৈ যাব। কাৰণ ৰুট মানে কি নহয়, ৰেজিষ্টেঞ্চ। ৰুট মানে কি হয়, ৰেজিষ্টেঞ্চ, মানে কাৰেণ্ট যোৱাত বাধা দিয়ে। এতিয়া কাৰেণ্টটো গৈ আছে, ই বাধা দিয়ে, গতিকে যিমান বাধাটো কম হ'ব বস্তুটো সিমান বেছি স্পীডত যাব পাৰিব, হয় নহয়? গতিকে বাধাটো ইয়াত কম বেছি, মানে বাধাটো ইয়াত কম, ঠিক আছে, ইয়াত অলপ বেছি বাধা, ইয়াত বাধাটো কম, গতিকে ইয়াত কাৰেণ্টটো বেছি যাব, গতিকে শকতাৰডালত বাধা কম আছে, ৰুট কম, গতিকে শকতাৰডালত বেছি সহজে প্ৰবাহ যাব। ঠিক আছে, মনত ৰাখিবা। তাৰপিছত এইটো চাবা, 3 নম্বৰটো, ধৰা হওক বৈদ্যুতিক উপাদান এটাৰ দুই মূৰৰ মাজৰ বিভৱ বেদ আগৰ মানৰ আধালৈ কমাওঁতে ৰোধৰ মান একে থাকে, ইয়াৰ মাজেৰে চালিত প্ৰবাহৰ কি পৰিৱৰ্তন হ'ব? এইটো তোমালোকে নিজে লিখিবা, ঠিক আছে? একদম সহজ প্ৰশ্ন হয়, আৰু এই প্ৰশ্নটো মই যোৱা ভিডিঅ'টোত দিয়াই আছে। মই এইটো কাৰণে লাষ্টৰ ভিডিঅ'ত যি যি দিয়া আছে মই দিয়া নাই, কাৰণ তোমালোকে নিজেও অলপ কষ্ট কৰিব লাগিব। এতিয়া এইটো প্ৰশ্ন চাবা, এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ খুব আহে, ঠিক আছে? এতিয়া এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক ষ্টাৰ্ট হ'ব। এতিয়া এইটো প্ৰশ্নত কি দিয়া আছে, 20 ওহম ৰোধৰ এটা বৈদ্যুতিক বাল্ব আৰু 4 ওহম ৰোধৰ এটা পৰিবাহী, মানে এইটো 4 ওহম এটা ৰোধ আছে আৰু এটা এইটোৰ ৰোধ এটা আছে, মানে কিমান ৰোধ, 20 ওহম, কেনেকৈ কানেক্ট কৰিছে, মানে এইটো কানেক্ট কৰা আছে আৰু ইয়াত 6 ভল্ট দিছে, ঠিক আছে? এতিয়া বৰ্তনীটোৰ মুঠ ৰোধ উলিওৱা, বৰ্তনীটোৰ মুঠ আৰটো উলিয়াব লাগে, বৰ্তনীৰ মাজেৰে যোৱা প্ৰবাহ উলিওৱা, মানে ইয়াৰ মাজেৰে কিমান কাৰেণ্ট চাই, বৈদ্যুতিক বাল্ব আৰু পৰিবাহীৰ দুই মূৰৰ মাজৰ বিভৱ ভেদ উলিওৱা, ইয়াৰো বিভৱ ভেদ উলিয়াব লাগে, ইয়াৰো বিভৱ ভেদ উলিয়াব লাগে। এতিয়া তোমালোকে এই প্ৰশ্নটো কৰাৰ আগতে লাষ্ট ক্লাছৰ গোটেইকেইটা মই যিবিলাক কনচেপ্ট কৈছিলোঁ মনত ৰখাৰ দৰকাৰ, ৰোধৰ শ্ৰেণীবদ্ধভাৱে হ'লে কি হয়, সমান্তৰালভাৱে হ'লে কি হয়, গতিকে এইখিনিলৈ যোৱাৰ আগতে মই তোমালোকক কৈছোঁ, ডেছক্ৰিপশ্যনত আকৌ লিংকটো আছে, যদি চোৱা নাই এতিয়াও চাই লোৱা, কাৰণ তাৰপিছতহে এইখিনি বুজি পাবা, ঠিক আছে? গতিকে মই উত্তৰটো কৰাই দিছোঁ, ফাৰ্ষ্ট আমি ডায়েগ্ৰামটো বনাই ল'ম, সদায় তোমালোকে পৰীক্ষাত ডায়েগ্ৰামটো বনাই আহিবা, এইটো দিয়া আছে, হয়নে? 6 ভল্ট দিছে আৰু কি কি আছে, ইয়াত আছে 4 ওহম আৰু ইয়াত আছে 20 ওহম, ইয়াত আছে 4 ওহম, ইয়াত আছে 20 ওহম, ঠিক আছে? এইটো মানে বাল্বটো আছিলে, এতিয়া উত্তৰ লিখিম। প্ৰথম উত্তৰটো কি কৰিব লাগে, বৰ্তনীটোৰ মুঠ ৰোধ উলিওৱা, মুঠ ৰোধ, এইটো সজ্জাটো কি হয়, শ্ৰেণীবদ্ধ সজ্জা, শ্ৰেণীবদ্ধ সজ্জাত মুঠ ৰোধ, মুঠ ৰোধ কিমান হ'ব, আৰ ইকুৱেল টু R1 + R2, ইয়াত দুটা ৰোধ আছে, মানে 4 + 20 = 24 ওহম, এইটো পালে আমি মুঠ ৰোধটো, মানে মুঠ ৰোধ কিমান হ'ল বৰ্তনীটোত। বিটো উলিয়াব লাগে, বৰ্তনীৰ মাজেৰে যোৱা প্ৰবাহ, মানে গোটেই বৰ্তনীটোত কিমান প্ৰবাহ যাব, কিমান কাৰেণ্ট যাব, আই, সেইটো উলিয়াব লাগে। এতিয়া ইয়াটোৰ কাৰণে বিহি কিমান আছে, 6 ভল্ট আছে, ঠিক আছে? মুঠ ৰোধ কিমান আছে, মুঠ ৰোধ কিমান আছে, 24, ঠিক আছে? গতিকে মুঠ প্ৰবাহ কিমান হ'ব, আই বিভৱ ভেদ ডিভাইডেড বাই মুঠ ৰোধ,
মানে ওমৰ সূত্ৰৰ মতে ভি ইকুৱেল টু আই আৰ, গতিকে আমি আই টো উলিয়াব লাগে, ভি বাই আৰ হ'ব, সেইটোৱে লিখিছোঁ, মানে ভি বাই আৰ। গতিকে ভি আছে 6, আৰ আছে 24, গতিকে এইটো কিমান হ'ব, 1/4 হ'ব, ইকুৱেল টু 0.25 এম্পিয়াৰ। এইটো হ'ল মুঠ কাৰেণ্টটো, মানে আইটো কিমান পালোঁ আমি, 0.25 এম্পিয়াৰ। ঠিক আছে, সবে বুজিলা? এইখিনিলৈকে তোমালোকে চাই লোৱা, নুবুজিলে মোক কমেণ্টত কৈ দিবা। মই এতিয়া নেক্সট কুৱেশ্যনটো কৰাই আছোঁ, মানে ইয়াৰ নেক্সট পাৰ্টটো। ইয়াৰ পিছত আমি কি উলিয়াব লাগে, বৈদ্যুতিক বাল্ব আৰু পৰিবাহী দুই মূৰৰ মাজৰ বিভৱ ভেদ উলিওৱা। এইটো কি আছিলে, পৰিবাহীটো আছিলে আৰু এইটো বাল্বটো, এই দুইটাতে মানে বিভৱ ভেদ কি হ'ব, বিভৱ ভেদ বেলেগ বেলেগ হ'ব, ইয়াতো বিভৱ ভেদ বেলেগ, ইয়াতো বেলেগ। গতিকে পৰিবাহীৰ বিভৱ ভেদ, ধৰা ভি ওৱান, চ' পৰিবাহীৰ বিভৱ ভেদ কিমান হ'ব, ভি ওৱান ইকুৱেল টু আই, ইয়াৰ মাজেৰে যোৱা কাৰেণ্টটো, কাৰেণ্ট সদায় এটাই যাব কাৰণ তাৰটো এডালেই আছে, গতিকে কাৰেণ্ট একেটা কাৰেণ্টে গৈছে আই ইনটু, আৰু বিভৱ ভেদ এইটো আৰ ওৱান, এনেকে মানে পৰিবাহীৰ মাজৰ বিভৱ ভেদ কি হ'ব, ভি ওৱান ইকুৱেল টু আই আৰ ওৱান। ঠিক আছে, ইমপ্লাইজ ভি ওৱান ইকুৱেল টু আই আছে কিমান আমাৰ, 0.25 ইনটু আৰ ওৱান কিমান আছে, 4, চ' এইটো যদি কৰা তোমালোকে কি হ'ব, ভি ওৱান ইকুৱেল টু 1 আহিব, 1 ভোল্ট। ঠিক আছে, বুজি পাইছা চাগে? ভি ওৱান ইকুৱেল টু আই আৰ ওৱান, মানে এইটোৰ মাজেৰে কিমান বিভৱ ভেদ, ঠিক তেনেকৈ এইটোৰ মাজেৰে কিমান বিভৱ ভেদ হ'ব, ভি টু বাল্বৰ মাজৰে বিভৱ ভেদ কিমান হ'ব, ভি টু ইকুৱেল টু আই আৰ টু, আই আছে 0.25, আৰ টু আছে 20, চ' এইটো কৰি দিলে হ'ল, যিমান আহে সেইটো হ'ব বাল্বৰ মাজৰ বিভৱ ভেদ। ঠিক আছে, মানে একেটা বস্তু চিৰিজত আছে, মানে শ্ৰেণীবদ্ধ, ইয়াতো বিভৱ ভেদ বেলেগ, ইয়াতো বিভৱ ভেদ বেলেগ, গম পাইছা, কাৰণ কিয়, ইয়াত আৰ ওৱান, ইয়াত আৰ টু, বেলেগ বেলেগ, সেইটো কাৰণে। এতিয়া নেক্সট কুৱেশ্যনটো চাবা, এতিয়া ইয়াত কি দিয়া আছে, প্ৰতিটোৰে 2 ভল্টকৈ 3টা কোষৰ বেটেৰী, এটা 5 ওমৰ ৰোধক, এটা 8 ওমৰ ৰোধক আৰু এটা 12 ওমৰ ৰোধক আৰু এটা প্লাগ মানে চাবি শ্ৰেণীবদ্ধভাৱে সংযোজন কৰিব লাগে আৰু এটা অংকন কৰিব লাগে। ডাইৰেক্ট কৰি দিলেই হ'ল, মানে ছবিটো আঁকিব লাগে। ফাৰ্ষ্ট কি কি কৰিব লাগে, 5 ওম, 8 ওম আৰু এই 12 ওম শ্ৰেণীবদ্ধভাৱে। ঠিক আছে, এইটো 5 ওম, এইটো 8 ওম আৰু এইটো 12 ওম, হৈ গ'ল। তাৰপিছত কি আছে, এটা চাবি, মানে চাবিটো এনেকৈ লিখে। তাৰপিছত 2 ভল্টকৈ 3টা কোষৰ বেটেৰী, মানে 3টা কোষৰ বেটেৰী 2 ভল্টকৈ, এটা এইটো, এটা এইটো, এটা এইটো, হৈ গ'ল, এইটো 2 ভল্ট, এইটো 2 ভল্ট, এইটো 2 ভল্ট, হ'ল, এইটোৱে এনেকৈ ডাইৰেক্ট আঁকিলে হ'ল। তাৰপিছত ইয়াত কি কৈছে, ৰোধককেইটাৰ মাজে যোৱা প্ৰবাহ জুখিবৰ কাৰণে এটা এমিটাৰ আৰু 12 ওম ৰোধকটোৰ দুই মূৰৰ মাজত বিভৱ ভেদ জুখিবলৈ এটা ভল্টমিটাৰ সংযোজন কৰা। অঁ, মানে ইয়াত তুমি এতিয়া এটা এমিটাৰো সংযোজন কৰিব লাগিব, এটা ভল্টমিটাৰ সংযোগ কৰিব লাগিব। এমিটাৰটো কি জোখে, কাৰেণ্ট জোখে, মোৰ লাষ্ট ক্লাছত কোৱা আছে, আৰু ভল্টমিটাৰটো কি জোখে, বিভৱ ভেদ মানে পটেঞ্চিয়েল। প্ৰবাহ জুখিবৰ কাৰণে এমিটাৰ আৰু ভল্ট জুখিবৰ কাৰণে মানে বিভৱ ভেদ জুখিবৰ কাৰণে ভি, ভল্টমিটাৰ। ঠিক আছে, এতিয়া আমি একেটা এইটো বস্তু ইয়াতো মানে ড্ৰ কৰিব লাগে। কি কি আছিলে, 5, 3টা ৰোধ আছিলে, 5 ওম, 8 ওম আৰু 12 ওম, ইয়াত 2, 2কৈ 3টা আছিলে, মানে আগৰ বস্তুটোৱে, চাবিটো ধৰা ইয়াত আছে। এতিয়া কি কৰিছে, এমিটাৰ আৰু ভল্টমিটাৰ কানেক্ট কৰিব লাগে, এমিটাৰটো সদায় চিৰিজত লগায়, মই লাষ্ট ক্লাছত কৈছিলোঁ, আৰু ভল্টমিটাৰটো সদায় পেৰেলেলত, মানে এমিটাৰটো সদায় কিহত লগায়, শ্ৰেণীবদ্ধভাৱে, আৰু ভল্টমিটাৰটো সমান্তৰালকৈ। এতিয়া এমিটাৰ চিৰিজত লগাব লাগে, মানে একেডাল তাঁৰতে লগাব লাগিব এমিটাৰ, ইয়াত লগালোঁ ধৰা, এফালে মাইনাছ আছে, এফালেও মাইনাছ, এফালে প্লাছ, হৈ গ'ল, লগালোঁ। এমিটাৰটো কি জোখে, কাৰেণ্টটো, সেইটো কাৰণে চিৰিজত লগায়, কাৰণ কাৰেণ্ট চবতে একে এটা চিৰিজত। তাৰপিছত আৰু 12 ওম ৰোধকটোৰ দুই মূৰৰ মাজৰ বিভৱ ভেদ জুখিবা, মানে ইয়াৰ এই দুই মূৰৰ মাজত বিভৱ ভেদ জুখিবৰ কাৰণে এটা ভল্টমিটাৰ লাগে, গতিকে ইয়াত ভল্টমিটাৰটো ইয়াত আহি যাব,
এনেকে এফালে প্লাস এফালে মাইনাস হল এটো হল আমি সার্কিটটো ড্র কইলো এটা ইয়াত খুদিছে এমিটার আর ভোল্টমিটার পাঠ কি হব এমিটার পাঠ মানে কিমান রিডিং দিব এমিটার তো কি হওয়ার কারণে যে আই সো আমি আই টুলিয়াব লাগিব ঠিক তেনেকে ভোল্টমিটার তো উলিয়াব লাগিব মানে ভি এটা ভি ভি ওয়ান এটো উলিয়াব লাগে ঠিক আছে গতিকে এটা প্রথমতে মুঠ রুট টু উলিবা আর এইটো এই তিনটা রুট কিহত আছে শ্রেণীত আছে শ্রেণীবদ্ধভাবে গতিকে আর কি হব আর ওয়ান প্লাস আর টু প্লাস আর থ্রি তিনটা প্লাস করলে ফাইভ এইট থার্টিন আর টুয়েলভ মানে টুয়েন্টি ফাইভ হল টুয়েন্টি ফাইভ ওম ঠিক আছে এইটো দুই ভোল্ট আছিলে এইটো দুই ভোল্ট এইটো দুই ভোল্ট সো ভি কিমান হব দুই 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 সিক্স ভোল্ট হব হয়নে দেয়ার ফোর নেক্সট পেজত লিখিছোঁ আর কিমান পালো আমি টুয়েন্টি ফাইভ ভি আছে সিক্স সো ওমৰ সূত্ৰ মতে ভি ইকুয়েল টু আই আর সো আই কিমান হব ভি বাই আর ভি আছে সিক্স আর আছে টুয়েন্টি ফাইভ এম্পিয়ার দেয়ারফোর এমিটারের পাত এমিটারে কি পাত করে কারেন্টও পাত করে মানে কিমান প্রবাহ গতি এমিটারের পাত কিমান হব আই ইকুয়াল টু সিক্স বাই টুয়েন্টি ফাইভ এম্পিয়ার হয়ে গেল ঠিক তেনেকে ভোল্টমিটারের পাতটা লাগে ইয়াত ভোল্টমিটারে কি জোখিব এটো আর এটো পয়েন্টত থাকা বিভব ভেদটো মানে ভি ওয়ান ধরা এটো লাগে ঠিক আছে সো এটা ভি ওয়ান লাগে ভি ওয়ান ইকুয়াল টু কি হব আই আর ওয়ান মানে কারেন্টটা একটাই গেছে আই সেম কারেন্টে গে আছে কিন্তু এটো আর ওয়ান বেলেগ টুয়েলভ ওম গতি ইয়াত ভি কি হব আই আছে কিমান সেম কারেন্ট সিক্স বাই টুয়েন্টি ফাইভ ইন্টু আর ওয়ান কিমান আছে এইটো আর কিমান টুয়েলভ ডবল ইন্টু টুয়েলভ এইটো কিমান হব সেভেন্টি টু বাই টুয়েন্টি ফাইভ ভোল্ট এইটো হব ভোল্ট মিটার রিডিং ইকুয়াল টু ভোল্ট মিটার ভোল্ট মিটার পাত ঠিক আছে এই প্রশ্নটো তোমালোকে বহুতবিলাক কনসেপ্ট ক্লিয়ার হয়ে গেল আর যদি এতিয়াও বুঝা নাই আর কিছুমান প্রশ্ন আহি আছে সেইবিলাকত বুঝি যাবা এতিয়া আমি নেক্সট প্রশ্নটো চাম ইয়াত কি দিয়া আছে চিত্রত দেখুৱা বর্তনীটোত ধরা হল আর ওয়ান আর টু আর থ্রি তিনটা রুট লগোৱা আছে আর ওয়ান আর টু আর আর থ্রি মান দিয়া আছে যথাক্রমে ফাইভ ওম টেন ওম আর আর ওম এটা ফাইভ এটা টেন আর এটা আর যেটো বারো ভোল্টৰ বেটাৰীৰ লগত সংযোগ কৰা হৈছে প্ৰথম প্ৰতিটো ৰোধকৰ মাজেৰে যোৱা প্ৰবাহৰ মান উলিওৱা এইটো আৰ ওম হ'ব নালাগিছিলে নেকি কুৱেশ্যনটো চাবাচোন এইটো কি দিয়া আছে মই কিতাপত চাই লৈছোঁ এইটো আৰ আৰৰ জেগাত থাৰ্টি হ'ব লাগিছিলে তোমালোকে লিখি ল'বা থাৰ্টি ঠিক আছে চ' এইকেইটা ওম যিটো বেটেৰী টুৱেলভ ভল্টৰ লগত লগোৱা হৈছে মানে টুৱেলভ ভল্ট বেটেৰীৰ লগত লগোৱা হৈছে প্ৰতিটো ৰোধকৰ মাজেৰে চালিত প্ৰবাহৰ মান উলিওৱা বৰ্তনীটো মুঠ প্ৰবাহৰ মান আৰু ৰোধ উলিয়াব লাগে গতিকে প্ৰথম আমি কি কাম কৰিম ডায়েগ্ৰামটো বনাই ল'ম ঠিক আছে তোমালোকেও প্ৰথম ডায়েগ্ৰামটো বনাই ল'বা চ' এতিয়া ডায়েগ্ৰামটো কি দিয়া আছে তিনিটা ৰোধ আছে সমান্তৰালভাৱে এটা আছে এনেকৈ এটা এইটো আৰু এটা এইটো তিনিটা লগোৱা আছে তাৰপিছত তিনিওটা কিহৰ লগত কানেক্ট কৰা আছে বাৰ ভল্টৰ লগত লগোৱা আছে জাষ্ট এনেই নৰ্মেল ডায়েগ্ৰাম এটা বনাই লওঁ মানে এনেকৈ বুজিবৰ কাৰণে বাৰ ভল্টৰ এইটো লগোৱা আছে আৰু ইয়াত আৰ ওৱান কিমান আছে ফাইভ এইটো টেন এইটো থাৰ্টি ঠিক আছে নাই এবাৰ চাই লওঁ ফাইভ টেন আৰু থাৰ্টি প্ৰথম আমি এইটো উলিয়াওঁ প্ৰথম এইটো সহজ হ'ব বৰ্তমানটো মুঠ ৰোধ এতিয়া গোটেইকেইটা কি হৈ আছে সমান্তৰাল সজ্জা সমান্তৰাল সজ্জাত সমান্তৰাল সজ্জাত যদি মুঠ ৰোধ হয় আর তেতিয়াহলে মুঠ ৰোধটো আমি কেনেকৈ উলিয়াইছিলোঁ ওয়ান বাই আর কৰি উলিয়াওঁ যদি কোনোবাই চোৱা নাই আগৰ ভিডিঅ'টোত দিয়া আছে তাত বুজি পাই যাবা ওয়ান বাই আর ওয়ান প্লাছ ওয়ান বাই আর টু প্লাছ ওয়ান বাই আর থ্রি এতিয়া ওয়ান বাই আর কিমান হ'ব তেতিয়া এটা ফাইভ এটা টেন এটা থাৰ্টি কৰা ওয়ান বাই ফাইভ ওয়ান বাই টেন ওয়ান বাই থাৰ্টি গোটেইকেইটাই তোমালোকে লখাগু লোৱা ফাইভ টেন আৰু থাৰ্টি লখাগু কিমান থাৰ্টি সো ফাইভৰ লগত কিমান কৰিব লাগিব সিক্স ফাইভৰ লগত কৰিব লাগিব সিক্স টেনৰ লগত থ্ৰি আৰু ইয়াত ওৱান চ' এইটো কিমান হ'ব টেন তলত থাৰ্টি মানে ওৱান বাই থ্ৰি হ'ল ইয়াৰ ওৱান বাই আৰ যদি ওৱান বাই থ্ৰি হয়
आर कि थ्री गति के तुम लोग कि पाला मुठ रोध कि हम थ्री ओम ठीक है। तार पद लगे बर्तनी तो मुठ प्रवाह कि उलिया लगे मुठ रोध पाला थ्री ओम ठीक है। इतना मुठ प्रवाह तो उलियम सो मुठ प्रवाह के उलियम मुठ प्रवाह मैं आई तो उलिया लगे आम आर पाल कि थ्री भि आसे टूवेल्व भोल्ट देयरफॉर भि इक्वल टू आई आर सो मुठ प्रवाह उलिया लगे आई कि हम भि बाय आर भि आसे टूवेल्व आर आसे थ्री मैं फोर एम्पियर मुठ प्रवाह हल फोर एम्पियर तक उलिया लगे प्रति रोधक मजेरे चालित हुआ प्रवाह मान उलिया मैं गोटेकटा रोधक मजेरे चालित प्रवाह उलिया लगे इतना समान्तरल सज्जात विभव बेद तो एक मैं पटेन्सियल तो एक विभव सेम कारेन्ट बेलेग बेलेग है कारेन्ट बेलेग मानी इफाल जो कारेन्ट टोटल कारेन्ट आई जाए इफाले आई ओवान जाफाले आई टू इफाले आई थ्री ठीक है। मैं कारेन्ट बेलेग बेलेग हल क्य है कारण तार बेलेग बेलेग कि विभव बेद तो एक क्यों विभव बेद एक है तुम लोग लास्टर भिडिओ चुना तक मैं धुनिया बुझा आस गोटेक विभव बेद कि हम बार भोल्ट हम मन रखा एक मानने गति के प्रथम आम आर ओवान कारण उलियम इत विभव बेद कि बार भोल्ट आर आस कि आर ओवान फाइव ओम देयरफॉर आई ओवान कि हम भि बाय आर भि आज टूवेल्व डिवाइडेड बाय फाइव एम्पियर ठीक तेने के आर टू जो उलियां भि टूवेल्व भोल्ट आर आस टेन तैयार आई कि हम भि बाय आर मैं भि आज टूवेल्व यू टेन टूवेल्व बाय टेन ठीक तेने के आर थ्री तो उलियबा एक उलियाले हल ठीक है। कोई जो समान्तरल और श्रेणीबद्ध तो बुझा ना लास्ट भिडिओ तो चाह लेक्सट और एक प्रश्न आज एने चित्र आज इतना धरा आर ओवान आर टू आर थ्री ये दिया चित्रटत कि दिया सबा आर ओवान आर टू आर थ्री आर फोर आर फाइव पाँचा आए और टूवेल्व भोल्टर बेटेरी लगवा आज तेने हमें बर्तनी तो मुठ रोध उलिया लगे और मुठ प्रवाह उलिया लगे सो के उलियम सबा यू प्रश्न तुम लोग बहुत खि बुझी पा सो मैं फार्ष्ट काम आम कर डायग्राम तो बनम ऊपर कटा आज ऊपर जोता आर ओवान आर टू तलत तीन आ आर थ्री आर फोर आर फाइव एक कटा लगवा आज और बेटेरी आसे बेटेरी आसे टूवेल्व भोल्ट इतना तुम लोग सबा ये दूटा कि समान्तरल सज्जा आसे ठीक तेने के दूटा कि समान्तरल सज्जा आसे सो दुटार कारण आम बेलेग बेलेगे मुठ रोध तो उलियम सो प्रथम धरा आर डेस प्रथम सज्जा तो कारण मुठ रोध ठीक है। आर डेस तो उलिया लगे सो के उलियम वन बै आर डेस इक्वल टू यू और यू समान्तरल आस मानने वन बै आर ओवान प्लस वन बै आर टू इतना वन बै आर ओवान कि आर ओवान टेन और आर टू फोर्टी मैं वन बै टेन प्लस वन बै फोर्टी जो फोर्टी तो कमन लो इत कि हम फोर प्लस वन मैं फाइव बै फोर्टी कि वन बै एट हम देयरफॉर आर डेस कि पाल एट ओम ठीक तेने ये तीन बेलेगे उलिया लगे कारण ये तीन बेलेगे समान्तरल आए आर धरा डबल डेस वन बै आर डबल डेस इकुअल टू वन बै आर थ्री प्लस वन बै आर फोर प्लस वन बै आर फाइव सो यू कि हम इतना कि आसे थार्टी ट्वेंटी और सिक्सटी सो आम लिखीम इतना वन बै थार्टी प्लस वन बै ट्वेंटी प्लस वन बै सिक्सटी इतना मैं सिक्सटी तो लखागु लो थार्टिर लगत कि इंटू कर थ्री प्लस ट्वेंटी कि इंटू कर थार्टिर टू ट्वेंटी थ्री प्लस सिक्सटी वन मैंने कि हम सिक्स बै सिक्सटी मैं आम वन बै टेन पाल वन बै आर डबल डेस देयरफॉर आम आर डबल डेस कि पाल टेन ओम ठीक है। एट यू एट यू टेन मैं ये गोटेकटार मुठ रोध एट ये तीन मुठ रोध टेन सो आम बस्तु तो एनेक लिख पारा
এইটো ধৰা 12 ভোল্টৰ বেটাৰীটো এইটো আৰ ডেছটো আৰু এইটো তলত ধৰা আৰ ডাবল ডেছ ঠিক আছে মানে এইটো বস্তু এইটো এই টমটো পালোঁ এই দুটা ৰোধৰ মুঠ ৰোধটো হ'ল এইটো আৰ ডেছটো ঠিক তেনেকৈ এই তিনিটা ৰোধৰ মুঠ ৰোধটো হ'ল আৰ ডাবল ডেছ 10 ওম এইকেইটা পালোঁ এতিয়া আমি এইটো বৰ্তনী চোৱা ইয়াত এতিয়া আৰ ডেছ আৰু আৰ ডাবল ডেছ এই দুটা চিৰিজত আছে মানে শ্ৰেণীবদ্ধ সজ্জাত আছে কাৰণ এডাল তাঁৰতে লাগি আছে গতিকে আমি মুঠ ৰোধটো কেনেকৈ লিখিব পাৰোঁ মুঠ ৰোধ কি হ'ব এইটো প্লাছ এইটো আৰ ডেছ প্লাছ আৰ ডাবল ডেছ মানে 8 ওম প্লাছ 10 ওম মানে 18 ওম চ' এইটো হ'ব এনচাৰটো মানে 18 ওম ওলাল বুজি পালা তেনেকৈ কৰিব লাগে ওপৰ দুটা বেলেগকৈ তলৰ তিনিটা বেলেগকৈ তাৰপিছত দুইটা চিৰিজত আহি গ'ল প্লাছ কৰি দিছোঁ তাৰপিছত মুঠ প্ৰবাহ কিমান আছে উলিয়াব পাৰিবা আই টো উলিয়াব লাগে ভি বাই আৰ কৰিলে হ'ল এতিয়া এইটো চাবা 100 ওমৰ এটা বৈদ্যুতিক বাল্ব 50 ওমৰ এটা পাৰুতিক ৰেখা সঁজুলি আৰু 500 ৰোধৰ এটা পানীৰ ফিল্টাৰ 220 ভল্টৰ লগত সমান্তৰালভাৱে সংযোগ কৰা হৈছে সমান্তৰাল চ' আমি গোটেইকেইটা বস্তু লিখি লওঁ ধৰা এইটো 100 ওমটো তাৰপিছত এইটো 50 ওম সমান্তৰাল সজ্জাত কাৰণে এনেকৈ লিখিছোঁ আৰু তলত এইটো 500 ওম গোটেইকেইটা সমান্তৰালত আছে আৰু 220 ভল্টৰ লগত লগাই দিয়া হৈছে এইটো 220 ভল্ট যদি এটা বৈদ্যুতিক ইস্ত্ৰী একেটা উৎসৰ লগত সংযোগ কৰা হয় মানে আৰু এটা বৈদ্যুতিক ইস্ত্ৰী ইয়াৰ লগত সংযোগ কৰা হৈছে মানে 220 লগত ঠিক আছে আৰু যদি ই আন তিনিটাই লোৱাৰ সমান প্ৰবাহ লয় মানে এই তিনিটাই যিমান প্ৰবাহ ল'লে ইয়াতো কাৰেণ্টটো একেই হ'ব মানে আই ঠিক আছে ইয়াতো যদি আই ইয়াতো আই হ'ব আৰু ইয়াত যদি 220 ইয়াতো ধৰা 220 দি আছে তেন্তে ইয়াৰ মাজেৰে তেন্তে ইস্ত্ৰীটোৰ ৰোধ কিমান আৰু ইয়াৰ প্ৰবাহ কিমান আমি মানে কি উলিয়াব লাগে চাবা ফাৰ্ষ্ট এইটো এইটো চাৰ্কিটত উলিয়াই লোৱা ফাৰ্ষ্ট তোমালোকে এই যোনটো চাৰ্কিট দিয়া আছে ন সেইটোত উলিয়াই লোৱা ইয়াত এতিয়া মুঠ ৰোধটো উলিওৱা মুঠ ৰোধ ধৰা আৰ চ' আমি কি কৰিম 1/r ইকুৱেল টু 1/100 সমান্তৰালত আছে 1/50 1/500 চ' গোটেইকেইটা যদি কৰোঁ 500 ইয়াত কাৰণে 5 ইয়াত 10 আৰু ইয়াত 1 ঠিক আছে তেতিয়া এইটো কিমান হ'ব 16/500 চাৰিৰে কাটিব পাৰি 4 ইয়াত হ'ব 125 দেৰফৰ আৰ কিমান হ'ব 125/4 ওম কাৰণ 1/r মানে এইটো গতিকে আৰ হ'ব উল্টাটো এইটো পালা ঠিক আছে দেৰফৰ ইয়াত কাৰেণ্ট কিমান যাব আই ভি আছে 220 ভল্ট আৰ আছে 125/4 ওম চ' আমি আইটো যদি উলিয়াব লাগে কি কৰিম আই ইকুৱেল টু ভি বাই আৰ ভি আছে 220 আৰ আছে 125/4 মানে 220×4/125 এইটো ডিভাইড কৰিলে হৈ যাব চ' এতিয়া এইটো 5ৰে কৰিলে 25 আৰু এইটো 44 মানে 176/25 এম্পিয়াৰ এইটো আহিব তাৰপিছত আমাক কি ক'লে এটা বৈদ্যুতিক ইস্ত্ৰী একেটা উৎসৰ লগত সংযোগ কৰা হৈছে আৰু ই আন তিনিটাই লোৱাৰ সমান প্ৰবাহ লয় মানে বৈদ্যুতিক ইস্ত্ৰীটোৰ কাৰণে বৈদ্যুতিক ইস্ত্ৰীটোৰ কাৰণে ভল্ট আছে সমান 220 প্ৰবাহো সমান মানে আই 176/25 আমি কি উলিয়াব লাগে ইস্ত্ৰীটোৰ ৰোধ কিমান চ' ইস্ত্ৰীটোৰ ৰোধ উলিয়াই দিলে হ'ল আৰ ইকুৱেল টু ভি ইকুৱেল টু আই আৰ চ' আৰ ইকুৱেল টু ভি বাই আই ইয়াত ভি জেগাত 220 লিখা আৰু ইয়াত 176/25 চ' এইটো যদি কৰা আৰ ইকুৱেল টু কিমান হ'ব 220/176×25 ঠিক আছে এইটো কৰিলে হ'ল পিছত যিমান ওলায় কাটি 44ৰে কাটিব পাৰি এইটো 4 যাব এইটো 5 হ'ব মানে 125/4 ওম এইটোৱে হ'ব উত্তৰটো
ঠিক আছে। এটা আমি নেক্সট কুৱেশ্যনটো চাম। এটা বেটেৰীৰ লগত বৈদ্যুতিক সঁজুলিবোৰ শ্ৰেণীবদ্ধ সংযোগ কৰাতকৈ সমান্তৰাল সজ্জাত সংযোগ কৰিলে কি সুবিধা হয়? এইটো উত্তৰটো ফাৰ্ষ্ট তোমালোকে বুজিব লাগিব। ধৰা এটা 5 ওহম ইয়াত আছে আৰু এটা 5 ওহম আমি শ্ৰেণীবদ্ধভাৱে সংযোগ কৰিলোঁ, আৰু এটা এইটো ধৰা 5 ওহম এনেকৈ আছে আৰু এটা সমান্তৰালভাৱে সংযোগ কৰিলোঁ। এতিয়া ইয়াত মুঠ ৰোধ কিমান হ'ব? আৰ 10 ওহম হ'ব, মানে জাষ্ট প্লাছ কৰিলে হ'ল। ইয়াত মুঠ ৰোধ কিমান হ'ব? 1/r ইকুৱেল টু 1/5 প্লাছ 1/5, মানে 1/r ইকুৱেল টু 2/5, মানে আৰ কিমান হ'ব? 5/2, মানে 2.5 ওহম। ইয়াত মুঠ ৰোধ হ'ল 2.5, ইয়াত মুঠ ৰোধ হ'ল 10। এতিয়া কোনটোত ৰোধ কম হয়? ৰোধ কম কোনটোত হয়? এইটোত, মানে এইটোত মুঠ ৰোধ 10 ওহম, এইটোত 2.5। গতিকে আমি কি বুজিলোঁ? সমান্তৰাল সজ্জাত, সমান্তৰাল সজ্জাত মুঠ ৰোধ কম হয়। ফাৰ্ষ্ট পইণ্ট এইটো লিখা। গতিকে প্ৰবাহ যোৱাত বাধা কম হয়, সেইটোৱে হ'ল, মানে ৰোধটো যিহেতু কম হয় ইয়াত, গতিকে প্ৰবাহটো বেছি স্পীড যাব পাৰিব, বাধা কম হয়। এইটো পইণ্ট লিখিলা, ফাৰ্ষ্ট পইণ্টটো এনেকৈ লিখা, ঠিক আছে। এতিয়া নেক্সট আৰু এটা পইণ্ট আছে, চাবা ছেকেণ্ড পইণ্টটো লিখিম আমি। ফাৰ্ষ্ট বুজাই দিছোঁ, ধৰা আমি এটা বাল্ব লগালোঁ, ইয়াত ধৰা এটা বাল্ব আছে এনেকৈ, এটা শ্ৰেণীবদ্ধভাৱে লগালোঁ, এটা সমান্তৰালভাৱে লগালোঁ, ইয়াত ধৰা এনেকৈ বেটেৰী আছে, ইয়াতো তেনেকৈ আমি সমান্তৰালভাৱে লগালোঁ, ধৰা বেটেৰী আছে, ঠিক আছে। এতিয়া ইয়াৰ যদি এটা বাল্ব বেয়া হয়, মই কি ক'লোঁ চাবা, ইয়াত ইয়াত তাঁৰ এডালেই আছে, গতিকে কাৰেণ্ট একেফালেই যাব, এনেকৈয়ে যাব, হয়নে? এনেকৈয়ে আহিব। কিন্তু ইয়াত যদি এটা বাল্ব বেয়া হৈ যায়, এইটো বস্তু খুলি যাব, মানে ইফালে কাৰেণ্ট যাব নোৱাৰিব আৰু, কাৰণ এইটো বস্তু বেয়াই হৈ গ'ল, গতিকে কাৰেণ্টটো গৈ এইখিনিতে ৰখি যাব লাগিব, হয়নে? কাৰণ এইফালে যোৱা পথ নাই আৰু, এইটো যিহেতু বস্তুটো বেয়া হৈ গ'ল। গতিকে ছিৰিজত থাকিলে যদি এটা কম্পনেণ্ট বেয়া হৈ যায়, মানে এটা বাল্ব বেয়া হৈ যায়, তেনেহ'লে কাৰেণ্টটো যাব নোৱাৰে আৰু। কিন্তু ইয়াত চোৱা, ইয়াত ধৰ এইটো বস্তু বেয়া হৈ গ'ল, এইফালে কাৰেণ্ট যাব নোৱাৰে, বিদ্যুৎ যাব নোৱাৰে আৰু, কিন্তু হ'লেও তাৰ এইফালৰ পৰা বিদ্যুৎটো ওলাই এইটো ধৰা খুলি গ'ল, এইটো এইটো ৰাস্তা বন্ধ হৈ গ'ল, কিন্তু এইফালেতো যাব পাৰিব, এনেকৈ এইটো ৰাস্তা এতিয়াও খোলা আছে, হয় নহয়? এইফালেহে যাব নোৱাৰে, এইফালেতো যাব পাৰিব। সেইটো কাৰণে সমান্তৰাল সজ্জাত মানে এটা বস্তু বেয়া হ'লেও ইটো ফালে গুচি যাব পাৰে, বাট ইয়াত যদি এটা বেয়া হৈ যায়, ৰাস্তাটোৱে বন্ধ হৈ গ'ল, বুজিলা? সেইটো তোমালোকে লিখিব পাৰা, এনেকৈ লিখিবা, সমান্তৰাল সজ্জাত, সমান্তৰাল সজ্জাত ব্যৱহৃত বৈদ্যুতিক সঁজুলিৰ এটা সঁজুলি বেয়া হ'লেও বিদ্যুৎ যোৱা বন্ধ নহয়, এনেকৈ লিখি দিলে হ'ল। এইটো এটা ছেকেণ্ড পইণ্টটো, দুইটা পইণ্ট ভালকৈ বুজাই দিছোঁ, তোমালোকক খালি উত্তৰটো চবতে পাবা, কিন্তু কিয় হয় সেইটো ক'তো নোপোৱা, গতিকে মই বুজাই দিছোঁ, তেতিয়া ভালকৈ মনত ৰখি যাব। এতিয়া এইটো চাবা, 4 কুৱেশ্যন, 2 ওহম, 3 ওহম আৰু 6 ওহম কেনেকৈ সংযোগ কৰিলে মুঠ ৰোধ কিমান আহে? 4 ওহম আহে। এইকেইটা এনেকুৱা ধৰণৰ কুৱেশ্যন ন, তোমালোকে ভাবিব লাগিব, ভাবি ভাবি উলিয়াব লাগিব, তাৰ বাহিৰে বেলেগ একো উপায় নাই। কেনেকৈ কৰে চাবা, 2 ওহম, 3 ওহম আৰু 6 ওহম, আমি 4 ওহম উলিয়াব লাগে। কেনেকৈ কৰিম চাবা, এটা আছে R1 2 ওহম, এটা R2 3 ওহম, আৰু এটা R3 আছে 6 ওহম। এতিয়া যদি মই তিনিটা ছিৰিজত লগাওঁ, 2, 3, 6 প্লাছ কৰিলে কিমান হ'ব? 3, 11 আহিব। 11 অপশ্যনত নাই, নালাগে, ছিৰিজত নালাগে, আমি এইবাৰ সমান্তৰালভাৱে লগাই চাওঁ। তিনিটা সমান্তৰালভাৱে লগালোঁ, 2, 3 আৰু 6, তেতিয়া কি হ'ব? 1/2 প্লাছ 1/3 প্লাছ 1/6, সেইটো কৰিলে 6, ইয়াত আহিব 3, ইয়াত আহিব 2, ইয়াত আহিব 1, মানে 6/6 1, আৰু আহিব 1 ওহম। গতিকে আমি দ্বিতীয় প্ৰশ্নটোৰ উত্তৰ পালোঁ, বিটো কি হ'ব? বিহু প্ৰশ্নটোৰ উত্তৰ হ'ব এনেকুৱাকৈ, সমান্তৰালভাৱে সংযোগ কৰিব লাগে তিনিটা, 2 ওহম, 3 ওহম আৰু 6 ওহম, ঠিক আছে। এতিয়া আমি ফাৰ্ষ্ট প্ৰশ্নটোৰ উত্তৰ এতিয়াও পোৱা নাই, সেইটো কেনেকৈ উলিয়াব?
সেইটো কেনেকৈ উলিয়াম চাবা, তোমালোকে বিটো পালা, এনেকৈ তোমালোকে মানে ভাবি ভাবি উলিয়াব লাগিব। আমি এতিয়া ফাৰ্ষ্টটো চাম, মই যদি এই দুটা সমান্তৰালভাৱে লগাওঁ, থ্ৰী আৰু ছিক্স, তেতিয়া ওৱান বাই থ্ৰী প্লাছ ওৱান বাই ছিক্স আহে, মানে তেতিয়া কিমান হ'ব, ছিক্স ইয়াত হ'ব টু প্লাছ ওৱান, মানে থ্ৰী বাই ছিক্স মানে ওৱান বাই টু, মানে টু আহিব আৰ। চ' মই কি ক'লোঁ চাবা, থ্ৰী অ'ম আৰু ছিক্স অ'ম, থ্ৰী অ'ম আৰু ছিক্স অ'ম সমান্তৰালভাৱে লগালে এই দুটাৰ কিমান আহে, টু অ'ম আহে। তাৰপিছত ইয়াৰ লগত যদি এটা শ্ৰেণীবদ্ধভাৱে আৰু এটা টু অ'মটো ইয়াত লগাই দিওঁ, তেতিয়া ইয়াত মুঠ ৰোধ কিমান আহি যাব, ফ'ৰ অ'ম আহি যাব। গম পাইছা, তেনেকৈ তোমালোকে এইটো বস্তু মনত ৰাখিব লাগিব। যদি মানে এনেকুৱা ধৰণৰ এই কিতাপত থকা প্ৰশ্নকেইটাৰ উত্তৰটো মনত ৰাখি লোৱা এইকেইটা কেনেকৈ লগাইছোঁ, বাকী যদি বেলেগ প্ৰশ্ন আহে ভাবিব লাগিব। ইয়াৰ পিছৰ প্ৰশ্নটো দিয়া আছে, ফাইভ অ'ম, এইট অ'ম, টুৱেল্ভ অ'ম আৰু টুৱেণ্টি ফ'ৰ অ'ম চাৰিটা মানে ৰোধ লগাই সৰ্বোচ্চ, এটা আছে সৰ্বোচ্চ আৰু এটা আছে সৰ্বনিম্ন মুঠ ৰোধৰ মান কিমান হ'ব। এইটো তোমালোকে এটা বস্তু সদায় মনত ৰাখিবা, সৰ্বোচ্চ ৰোধ কিহত হয়, সদায় শ্ৰেণীবদ্ধত হয়, আৰু সৰ্বনিম্ন মানে আটাইতকৈ কম কিহত হয়, সমান্তৰাল। কিয় হয় মই অলপ আগতে ক'লোঁ, সমান্তৰালত সদায় ৰোধটো কমি যায়, সেইটো কাৰণে সৰ্বনিম্ন। শ্ৰেণীবদ্ধত সদায় ৰোধটো আমি যোগ কৰোঁ, সেইটো কাৰণে সৰ্বোচ্চ হয়। গতিকে এতিয়া সৰ্বোচ্চ ৰোধ যদি উলিয়াব কয়, সৰ্বোচ্চ ৰোধ মানে আৰ টো কিমান হ'ব, আৰ ওৱান প্লাছ আৰ টু প্লাছ আৰ থ্ৰী প্লাছ আৰ ফ'ৰ যোগ কৰি দিলে হ'ল, মানে ফাইভ প্লাছ এইট প্লাছ টুৱেল্ভ প্লাছ টুৱেণ্টি ফ'ৰ। ছ' এইটো যোগ কৰিলে কিমান হ'ব, ফাইভ প্লাছ এইট থাৰ্টিন, তাৰপিছত টুৱেণ্টি ফাইভ, মানে ফৰ্টি নাইন অ'ম। ঠিক তেনেকৈ সৰ্বনিম্নটো উলিয়াব পাৰিবা, সৰ্বনিম্ন মানে ওৱান বাই আৰ ইকুৱেল টু ওৱান বাই ফাইভ প্লাছ ওৱান বাই এইট প্লাছ ওৱান বাই টুৱেল্ভ প্লাছ ওৱান বাই টুৱেণ্টি ফ'ৰ, সেইটো কৰিলে হ'ল। চ' এই গোটেইকেইটা যদি তুমি ফাইভ এইট টুৱেল্ভ আৰু টুৱেণ্টি ফ'ৰ এল ল সাগু উলিয়াব লাগে, ফাইভ এইট টুৱেল্ভ আৰু টুৱেণ্টি ফ'ৰ যেনেকৈ নৰ্মেল মেথডত মই কৰোঁ ল সাগু, তেনেকৈ কৰিলে হ'ল, চাৰিৰে কৰিলে ছয়, দুইৰে কৰিলে ফাইভ ওৱান থ্ৰী টু, মানে এইটো হ'ব এইট ফৰ্টি ওৱান টুৱেণ্টি টু ফৰ্টি, মানে টু ফৰ্টি আহিব তলত, আৰু ইয়াত আহিব ফৰ্টি এইট, ইয়াত আহিব থাৰ্টি, ইয়াত আহিব টুৱেণ্টি, আৰু ইয়াত আহিব টেন। চ' এইটো কিমান হ'ব তেতিয়া, টু ফৰ্টি ডিভাইডেড বাই থাৰ্টি টুৱেণ্টি টেন, মানে থাৰ্টি ছিক্সটি আৰু ওৱান জিৰ' এইট ওৱান বাই আৰ ইকুৱেল টু। চ' আৰ কিমান হ'ব তেতিয়া, টু ফৰ্টি ডিভাইডেড বাই ওৱান জিৰ' এইট, এইটো বাৰৰে কাটিব পাৰি, ইয়াত টুৱেণ্টি যাব, ইয়াত ন যাব, মানে আল্টিমেটলি আমি আৰ কিমান পালোঁ তেতিয়া, টুৱেণ্টি বাই নাইন, সেইটো হ'ব এনচাৰটো। সেনেকৈ মানে সৰ্বোচ্চ মানে শ্ৰেণীবদ্ধ আৰু সৰ্বনিম্ন মানে সমান্তৰাল। এতিয়া চাবা এটা বস্তু, নেক্সট কুৱেশ্যনটো, এইটো এনচাৰ চাবা, আৰ ৰোধৰ এডাল তাৰ পাঁচটা সমান ভাগত বিভক্ত কৰা হ'ল, মানে এডাল তাৰ ইয়াৰ ৰোধ আৰ আছে, আমি পাঁচটা সমান সমান পাৰত ডিভাইড কৰিলোঁ, মানে চব গোটেইকেইটাৰ ৰোধ কিমান হ'ব, আৰ বাই ফাইভ, পাঁচটা সমান সমান ভাগত যদি ডিভাইড কৰা, টোটেল ৰোধ আৰ। চ' যদি পাঁচটা সমান ভাগত ডিভাইড কৰা গোটেইকেইটা পাৰ্ট কিমান হ'ব, আৰ বাই ফাইভকৈ হ'ব পাঁচটা। তাৰপিছত এই অংশবোৰ সমান্তৰালভাৱে সংযোগ কৰা হ'ল, মানে আমি গোটেইকেইটা কি কৰিলোঁ, সমান্তৰালভাৱে সংযোগ কৰিলোঁ। চ' তেতিয়া কি হ'ব, ওৱান বাই আৰ, আমি আৰ ডেচটো উলিয়াব লাগে, সমতুল্য ৰোধ আৰ ডেচ, মানে ওৱান বাই আৰ ডেচ, এই গোটেইকেইটা সমান্তৰালভাৱে সংযোগ আছে, গতিকে আমি এনেকৈ লিখিব পাৰোঁ, ওৱান বাই আৰ বাই ফাইভ প্লাছ ওৱান বাই আৰ বাই ফাইভ, এইটোৰ কাৰণে পাঁচটা আছে, কেইটা আহিব, পাঁচটা। চ' এইটো এনেকৈ লিখিব পাৰি, ওৱান বাই আৰ ডেচ ইকুৱেল টু পাঁচটা আছে এনেকুৱা, চ' ফাইভ ইনটু ওৱান বাই আৰ বাই ফাইভ, এইটো হ'ল। ঠিক আছে, মানে সমতুল্য ৰোধটো উলিয়াইছোঁ, এইকেইটা ৰোধ সমান্তৰালভাৱে সংযোগ কৰিছে। ঠিক আছে, এতিয়া সমান্তৰালভাৱে সংযোগ কৰিলে এনেকৈ ৰোধ উলিয়াই, আৰু পাঁচটা আছে, সেইটো কাৰণে ফাইভ ইনটু কৰিছোঁ। চ' ওৱান বাই আৰ ডেচ ইকুৱেল টু কিমান হ'ব, ফাইভ, তলৰ ফাইভটোৰ ওপৰত গুচি যাব, ডিভাইড কৰিলে ইনটু ফাইভ ডিভাইডেড বাই আৰ। চ' আৰটো যদি ইয়াত গুচি আহে এইফালে, আৰ বাই আৰ ডেচ কিমান হ'ব, টুৱেণ্টি ফাইভ ডিভাইডেড বাই ওৱান, মানে টুৱেণ্টি ফাইভ,
এইটো হ'ব আংসাৰ এইটো তেনেকৈ কৰিব লাগে। এতিয়া চাবা এইটো দুটা বিন্দুৰ মাজে বিভৱবেধ জুখিবলৈ বৰ্তনী এটাত ভল্টমিটাৰ কেনেকৈ সংযোগ কৰিবা, মই সদায় লাষ্ট ক্লাছত কোৱা আছে কিয় ভল্টমিটাৰ আমি কেনেকৈ সংযোগ কৰোঁ আৰু কিয় কৰোঁ। ভল্টমিটাৰ সদায় সমান্তৰালভাৱে সংযোগ কৰে, মন ৰাখিবা, সমান্তৰালভাৱে সংযোগ কৰে। কিয় কৰে লাষ্টৰ ভিডিঅ'টো দিয়া আছে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, চাই লোৱা, তাতে বুজি পাই যাবা। মানে ধৰা আমি দুটা বিন্দু, ধৰা এইটো এ এইটো বি, আমি ইয়াৰ বিভৱবেধ জুখিব লাগে। চ' আমি কি কৰিম, সদায় সমান্তৰালভাৱে সংযোগ কৰিম ভল্টমিটাৰটো, এনেকৈ এফালে প্লাছ এফালে মাইনাছ। তোমালোকে ডায়েগ্ৰামটো বনাই থৈ আহিবা, তাৰপিছত এইটো কুৱেশ্যন নিজে কৰিব পাৰিবা। এনেকুৱা কুৱেশ্যন মই ইয়াৰ অলপ আগতে কৰাইছিলোঁ। এতিয়া এইটো চাবা, যেতিয়া এটা অজ্ঞাত ৰোধ 12 ভল্টৰ বেটেৰী এটাৰ লগত সংযোগ কৰা হয়, বিভৱবেধ কিমান আছে? 12 ভল্ট। তাত 2.5 এম্পিয়াৰ প্ৰবাহ চালিত হয়, মানে আই কিমান আছে? 2.5 মিলি এম্পিয়াৰ। এইটো আমি কিহত নিম, এম্পিয়াৰত নিম, বিকজ আমি এছআই ইউনিটত লিখোঁ। চ' 2.5 × 10⁻³ কৰিম, ঠিক আছে? কাৰণ আমি এইটো 1000 ডিভাইড কৰিব লাগিব এম্পিয়াৰলৈ, মিলিৰ পৰা এম্পিয়াৰ নিব, সেইটো কাৰণে 10⁻³ লিখে। আমি ৰোধ উলিয়াব লাগে, চ' লিখি দিয়া ওমৰ সূত্ৰ মতে ভি ইকুৱেল টু আই আৰ। চ' আৰ কিমান হ'ব? ভি বাই আই, ভি আছে 12, আই আছে 2.5 × 10⁻³। এতিয়া এইটো কেনেকৈ কৰে, 12/2.5 লিখা, ইনটু 10⁻³ তলত আছে, গতিকে এইটো যদি ইনটু লিখোঁ 10⁻³ ওপৰত 3 আহি যাব, ঠিক আছে? কাৰণ এইটো ওপৰত আহি গ'ল, এইটো তলত আছে, তলৰ পৰা ওপৰলৈ নিলে চাইনটো চেঞ্জ হৈ যায়। চ' এইটো কিমান হ'ব তেতিয়া, 12/2.5 × 10³। এতিয়া এইটো কেনেকৈ কৰিবা, 120, তলত 25 লিখিলোঁ, × 10³। এতিয়া এইটোক 5ৰে কৰিলে 5, এইটোক 5ৰে কৰিলে কিমান হ'ব, 24, আৰু 24ক যদি 5ৰে ডিভাইড কৰা কিমান আহিব, 4.8 × 10³, ঠিক আছে? এইটো হ'ল আমাৰ ৰুটটো, এনেকৈ কৰিলে হ'ল। এতিয়া কুৱেশ্যন নম্বৰ 9টো, এতিয়া এইটো প্ৰশ্নত দিয়া আছে এটা 9 ভল্ট বেটেৰীৰ লগত 0.2, 0.3, 0.4, 0.5, 12 ওহম এইকেইটা শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হৈছে, 12 ওহম ৰোধটোৰ মাজেৰে কিমান প্ৰবাহ চালিত হৈছে সেইটো উলিয়াব লাগে। চ' ফাৰ্ষ্ট আমি কি কৰিম, ডায়েগ্ৰামটো বনাম। এটা 9 ভল্ট বেটেৰীৰ লগত এইকেইটা ৰোধ মানে শ্ৰেণীবদ্ধভাৱে আছে, মানে কেইটা আছে, 1, 2, 3, 4, 5, 5টা আছে, 3টা, 4টা আৰু 5টা শ্ৰেণীবদ্ধভাৱে আছে, গতিকে এনেকৈ লগালোঁ। আৰু এইটো 9 ভল্ট, এইটো কিমান আছে, 9 ভল্ট, এইটো আছে 0.2 ওহম, এইটো 0.3 ওহম, 0.4 ওহম, 0.5 ওহম আৰু 12 ওহম, ঠিক আছে? এতিয়া 12 ওহম ৰোধটোৰ মাজেৰে কিমান প্ৰবাহ চালিত হৈছে, ইয়াৰ মাজেৰে কিমান প্ৰবাহ চালিত হৈছে, মানে আইটো লাগে। এতিয়া এই এফালে যিমান কাৰেণ্ট যাব, চ' এই গোটেইকেইটাৰ মাজেৰে একে কাৰেণ্টে যাব, হয় নাই? কাৰণ এডাল তাৰে আছে, গতিকে এইটো য'ত যাব, এই টোটেল কাৰেণ্ট যিমান আই হয় ইয়াতো সেইটোৱে যাব, বুজি পাইছেনে? মানে এটা কাৰেণ্টে যাব, কিয়, এডাল তাৰে আছে, গতিকে আমাক কি লাগে, 12 ওহম ৰোধৰ মাজেৰে যোৱা প্ৰবাহ লাগে, মানে আইটো লাগে, বুজি পালা? মানে এটা কাৰেণ্টে গৈছে ন এডাল তাৰ, গতিকে আইটো উলিয়ালে হ'ল। চ' আমি কি কৰিম, মুঠ ৰোধটো উলিয়াবা ফাৰ্ষ্ট, মুঠ ৰোধ আৰ কিমান হ'ব, গোটেইকেইটা প্লাছ কৰিব লাগিব, 0.2 + 0.3 + 0.4, 5 + 12, যদি এইটো কৰোঁ কিমান হ'ব, 0.5, 1, 13.4 হ'ব, প্লাছ কৰিলে 13.4 ওহম, ঠিক আছে? এইটো হ'ল 13.4 ওহম। তাৰপিছত ভি আছে কিমান, 9 ভল্ট, আমি আইটো লাগে। চ' ওমৰ সূত্ৰ মতে ভি ইকুৱেল টু আই আৰ, চ' আই ইকুৱেল টু ভি বাই আৰ, ভি আছে 9, এইটো আছে 13.4 এম্পিয়াৰ, মানে কিমান হ'ব, 90/134 এম্পিয়াৰ, ঠিক আছে? এইটো পালোঁ আমি আই,
এনেকৈ হ'ল। ইয়াৰ পিছৰ প্ৰশ্নটো আছে 176 ওমৰ কিমানটা ৰোধক হ'লে 220 ভল্টৰ লাইনত 5 এম্পিয়াৰ প্ৰৱাহ পোৱা যাব। গতিকে আমি ফাৰ্ষ্ট কি দিয়া আছে, 220 ভল্টৰ লাইন এটাত 5 এম্পিয়াৰ প্ৰৱাহ পোৱা যাব, মানে ভি আছে 220 ভল্ট আৰু কিমান প্ৰৱাহ পোৱা যাব 5 এম্পিয়াৰ। গতিকে আমি টোটেল মুঠ ৰোধটো কিমান হ'ব উলিয়াব পাৰিম, মুঠ ৰোধ। ঠিক আছে, এতিয়া ওমৰ সূত্ৰ মতে ভি ইকুৱেল টু আই আৰ, চ' আৰ ইকুৱেল টু ভি বাই আই, চ' ভি কিমান আছে 220, আই আছে 5, এইটো কৰিলে কিমান হ'ব তেতিয়া 44 ওম। মুঠ ৰোধ পালোঁ কিমান, আৰ 44 ওম, আৰু এটা ৰোধৰ মান কিমান 176, আৰ ওৱান আছে 176। এতিয়া 176তকৈ মুঠ ৰোধটো কম হৈছে, মুঠ ৰোধটো কম হৈছে। এতিয়া মুঠ ৰোধ কম কেতিয়া হয়, শ্ৰেণীবদ্ধ নে সমান্তৰাল? মুঠ ৰোধ কম কেতিয়া হয়, সমান্তৰালত। চ' আমি গম পালোঁ যে ৰোধককেইটা কি হ'ব, সমান্তৰাল সজ্জাত আছে, সমান্তৰাল সজ্জাত আছে, কাৰণ কিয়, মুঠ ৰোধটো এইটো আৰু এটা ৰোধৰ মান 176 আৰু মুঠটো 44, এতিয়া কম হৈছে কাৰণে সমান্তৰাল। এতিয়া কেইটা ৰোধ আছে সেইটো উলিয়াব লাগে, চ' কেইটা ৰোধ কেনেকৈ উলিয়াবা, ৰোধকৰ সংখ্যা ইকুৱেল টু 176 ডিভাইডেড বাই 44 কৰি দিলে হ'ল। ঠিক আছে, এইটো কৰি দিলে হ'ল। কিয় কৰিব লাগে মই লাষ্ট ভিডিঅ'টোত কোৱা আছে, তাত সেইটো চাই ল'লে বুজি পাই যাবা, এটা বস্তুৱে আকৌ নকওঁ। চ' 44 এইটোক যদি ডিভাইড কৰা কিমান যাব জানা, 4, চ' 4টা, মানে ৰোধকৰ সংখ্যা 4টা পালোঁ। ঠিক আছে, এতিয়া চাবা, এইটো অথনি এনেকুৱা এটা প্ৰশ্ন কৰি আহিছিলোঁ, কি কৈছে, 6 ওম ৰোধৰ 3টা ৰোধক কেনেকৈ সংযোগ কৰিলে সমতুল্য ৰোধ 9 ওম হ'ব আৰু এটা 4 ওম হ'ব, কেনেকৈ সংযোগ কৰিলে হয়। এতিয়া 6 ওম 6 ওম 6 ওম তেনেকৈ 3টা কেনেকৈ সংযোগ কৰিলে, এবাৰ 9 ল'ব লাগে, এবাৰ 4। এতিয়া মই যদি এই বস্তুটো এনেকৈ লগাওঁ, তেতিয়া ইয়াত 6 ওম আছে, ইয়াত 6 ওম আছে, তোমালোকে মানে নিজে ভাবি ভাবি চাব লাগিব, ইয়াত 6 ওম আছে। ঠিক আছে, ত' এই দুটা সমান্তৰাল আছে, চ' সমান্তৰাল হ'লে কি হ'ব, এই দুটা ডিভাইড হৈ যাব, মানে দুটা আছে, চ' 6 ডিভাইডেড বাই 2 মানে 3 হ'ব। চ' ইয়াৰ টোটেল কিমান হ'ব, 3, মানে 3 ওম এখেতে হ'ব আৰু এখেতে 6, এইটোৰ পিছত এইটো পাম, চ' আমাৰ টোটেল কিমান হ'ব তেতিয়া 9 ওম। মানে প্ৰথম প্ৰশ্নটো উত্তৰ পালোঁ কেনেকৈ লগাব লাগে, এনেকৈ এটা 6 ওম ইয়াত, এটা 6 ওম ইয়াত, আৰু এইটো এনেকৈ। ঠিক আছে, এতিয়া দ্বিতীয় প্ৰশ্নটো কেনেকৈ কৰিবা, 4 ওম উলিয়াব লাগে, 4 ওম কেনেকৈ কৰিবা, ধৰা ইয়াত এটা 6 ওম লগালোঁ, ইয়াত এটা 6 ওম লগালোঁ আৰু তলত 6 ওম লগালোঁ, তেতিয়া এইটো 4 ওম আহিব, কেনেকৈ, ওপৰত কিমান হ'ব 12 আৰু তলত কিমান হ'ব 6, এই দুইটা কি হৈ আছে, সমান্তৰাল হৈ আছে। চ' আমি 1/r কৰিলোঁ, 1/r ইকুৱেল টু 1/12 + 1/6, যদি এইটো কৰা 12 1+2 মানে 1/4 আহিব, আৰ 4 পাম, এতিয়া 4টো উলিয়াব লাগে, গতিকে এইটো হ'ব 2 নম্বৰ প্ৰশ্নটো, তেনেকৈ কৰিব লাগে। ঠিক আছে, গতিকে তোমালোকৰ বিদ্যুৎ পাতটো শেষ হৈ গ'ল, কোনোবাই যদি কিবা বস্তু বুজা নাই কমেণ্টত দি দিলে হ'ল, নেক্সট আৰু নেক্সট কোনটো পাত পঢ়াব লাগে সেইটো কমেণ্টত ক'বা।